অসম চৰকাৰৰ পৃষ্ঠপোষকতাত অসমীয়া ভাষা সংস্কৃতি সম্পূৰ্ণৰূপে হত্যা কৰাৰ যি ষড়যন্ত্ৰ চলিছে আৰু সেই ষড়যন্ত্ৰৰ অংশ হিচাপে যোৱা বুধবাৰে কেবিনেটত যি সিদ্ধান্ত গ্ৰহণ কৰা হ'ল অসম লোকসেৱা আয়োগৰ পৰা অসমীয়া ভাষা বাতিল কৰাৰ কাৰণে তাৰ আমি সম্পূৰ্ণ বিৰোধিতা কৰিছোঁ আৰু চৰকাৰক আমি অনুৰোধ কৰিছোঁ এই যি সিদ্ধান্ত সেই সিদ্ধান্ত পুনৰ বিবেচনা কৰি উঠাই ল'বৰ কাৰণে আৰু লগতে বৰাকত যি অটপালি কৰিছে অনা অসমীয়া প্ৰদীপ দত্তৰ এই প্ৰদীপ দত্তৰক শীঘ্ৰে গ্ৰেপ্তাৰ কৰি পেলাই অসমৰ চৰকাৰে জাতি মাতি ভেটিৰ কথা কৈ থকা সততে শ্লোগান দিয়া অসম চৰকাৰে প্ৰদীপ দত্তৰক এৰেষ্ট কৰক আৰু এৰেষ্ট কৰি পেলাই তেওঁলোকে জাতিৰ প্ৰতি দায়বদ্ধতা প্ৰকাশ কৰক নহ'লে আমি ভাবিবলৈ বাধ্য হ'ম যে কা আনি অসমীয়া জাতিক কা জাপি দি হত্যা কৰিব খোজা এই সৰ্বানন্দ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন বিজেপি চৰকাৰখনে অসমীয়া জাতিটোক হত্যা কৰাৰ ষড়যন্ত্ৰত লিপ্ত হৈছে।